2008 চনৰ 30 অক্টোবৰ তাৰিখটো অসমৰ ইতিহাসৰ এটা অভিশপ্ত দিন। সেই দিনটোত অসমৰ কেইবাটাও স্থানত গুৱাহাটীকে ধৰি কোকৰাঝাৰ, বঙাইগাঁও, বৰপেটা ৰোড সকলোতে ধাৰাবাহিক বোমা বিস্ফোৰণ হৈছিল আৰু বহু নিৰীহ লোকে প্ৰাণ আহুতি দিব লগা হৈছিলে। সেই দিনটোতেই সমগ্ৰ অসমত ৰাইজে সংকল্প লৈছিলে যে সন্ত্ৰাসবাদীৰ মৌলবাদীৰ অসমত কোনো স্থান নাই। আৰু তেতিয়াৰে পৰা প্ৰতি বছৰে এই 30 অক্টোবৰ তাৰিখটোত সদৌ অসম ছাত্ৰ সন্থাই ৰাজ্যজুৰি প্ৰতিখন জিলা সদৰত বন্তি প্ৰজ্বলন কৰি সেই ধাৰাবাহিক বোমা বিস্ফোৰণত নিহতসকলৰ আত্মালৈ শ্ৰদ্ধাঞ্জলি জনাই আহিছো। একে সময়তে যিসকল আহত হৈছিলে তেখেতসকলৰ আশু আৰোগ্য কামনা কৰি আহিছো। ছাত্ৰ সন্থাই সেইখিনি সময়ৰ পৰাই দাবী জনাই আহিছো যে যিসকল আহত হৈছিলে এই বৰ্বৰ ঘটনাত, যিসকল আহত হৈছিলে তেওঁলোকৰ চিকিৎসাৰ আৰু তেওঁলোকৰ পৰিয়ালৰ সমস্ত খৰচ চৰকাৰে বহন কৰিব লাগে। কিন্তু এতিয়া 16টা বছৰ পাৰ হৈ যোৱাৰ পিছতো সেই দাবীটো পূৰণ হোৱাগৈ নাই। নিহত আৰু আহতসকলৰ পৰিয়ালৰ সম্পূৰ্ণ ভৰণ পোষণৰ দায়িত্ব চৰকাৰে গ্ৰহণ কৰক, সেই দাবীটো আজি ইয়াৰ পৰা পুনৰ উত্থাপন কৰিছো। আৰু একে সময়তে এই কথাটো পুনৰ স্পষ্টকৈ ক'ব বিচাৰিছো যে অসমত কোনো ধৰণৰ সন্ত্ৰাসবাদৰ স্থান নাই, মৌলবাদৰ স্থান নাই। অসমৰ মানুহে শান্তি বিচাৰে আৰু এই ধৰণেৰে অসমত সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাবলৈ যিসকলে চিন্তা কৰি আছে বা যিসকলে এতিয়াও চলাই আছে তেওঁলোকক কুলিয়ে পোখাই উৎখাত কৰাৰ দায়িত্ব চৰকাৰে গ্ৰহণ কৰক, তাকে আমি দাবী জনাইছো। যে আমি সদায় দাবী কৰি আছো যে পৰিয়ালৰ, নিহতসকল আৰু আহতসকলৰ পৰিয়ালৰ সম্পূৰ্ণ ভৰণ পোষণৰ দায়িত্ব চৰকাৰে ল'ব লাগে। যিখন চৰকাৰে এই অভিশপ্ত দিনটোত নিহতসকললৈ শ্ৰদ্ধাঞ্জলি জনাবলৈ পাহৰি যোৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে। আগতে আমি দেখিছিলো যে সৰ্বধৰ্ম প্ৰাৰ্থনা হয় তাত, এই দিনটোক সকলোৱে খুব কৰুণভাৱে মনত ৰাখে আৰু সন্ত্ৰাসবাদৰ বিৰুদ্ধে সংকল্প লয়। গতিকে ছাত্ৰ সন্থাই কিন্তু এই দিনটো আমি কেতিয়াও নাপাহৰো আৰু এই দিনটোতে আমি সদায় প্ৰজন্মৰ পৰা প্ৰজন্মলৈকে সকলোকে সংকল্পবদ্ধ কৰি যাম যে অসমত সন্ত্ৰাসবাদৰ স্থান নাই, মৌলবাদীৰ স্থান নাই। একে সময়তে চৰকাৰলৈ দাবী আমি উত্থাপন কৰি যাম যে নিহতসকলৰ আৰু আহতসকলৰ পৰিয়ালৰ ভৰণ পোষণৰ সম্পূৰ্ণ দায়িত্ব অসম চৰকাৰে বহন কৰক। প্ৰথমতে 30 অক্টোবৰ এই অভিশপ্ত দিনটোত আমাৰ মাজৰ পৰা আঁতৰি যোৱাসকললৈ মই গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছো আৰু আহতসকলৰ আৰোগ্য কামনা কৰিছো। আজি গোটেই অসমত সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত প্ৰতিখন জিলাৰ সদৰত ৰাইজৰ সহযোগত বন্তি প্ৰজ্বলন কৰি নিহতসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে, আহতসকলৰ আশু আৰোগ্য কামনা কৰা হৈছে আৰু সন্ত্ৰাসবাদ নিপাতজক ধ্বনি, এই ধ্বনিৰে স্পষ্ট বাৰ্তা দিয়া হৈছে যে অসমত সন্ত্ৰাসবাদ আৰু মৌলবাদীৰ কোনো স্থান নাই। সদৌ অসম ছাত্ৰ সন্থা এটা ছাত্ৰ সংগঠন আৰু সদৌ অসম ছাত্ৰ সন্থাই অসমৰ মাটিত আমি শান্তি বিচাৰোঁ, হিংসাবৰ্জিত পৰিৱেশ বিচাৰোঁ। অসমত কোনো হিংসাৰ স্থান নাই, সন্ত্ৰাসবাদীৰো স্থান নাই, মৌলবাদীৰো স্থান নাই। এই শক্তিশালী বাৰ্তাটো সদৌ অসম ছাত্ৰ সন্থাই কঢ়িয়াই আছে আৰু আমি কঢ়িয়াই লৈ যাম। আৰু খং আছে আমাৰ ক্ষোভ আছে, বেদনা আছে, কাৰণ যি ঘটনা সংঘটিত হ'ল এইটো অত্যন্ত বৰ্বৰ ঘটনা আৰু এই বৰ্বৰ ঘটনাত যিসকল জড়িত তেওঁলোকৰ ওপৰত দৃষ্টান্তমূলক শাস্তি প্ৰদান হ'ব লাগে। আৰু একে সময়তে যিসকল নিহত হ'ল তেওঁলোকৰ পৰিয়ালসমূহ আৰু আহত ব্যক্তিসকল আৰু আহত ব্যক্তিৰ পৰিয়ালসকলৰ সম্পূৰ্ণ দায়িত্ব অসম চৰকাৰে ল'ব লাগে। কৈ থকা হৈছে, প্ৰতিশ্ৰুতি দিয়া হয়, কিন্তু প্ৰতিশ্ৰুতিৰ প্ৰতিশ্ৰুতি ৰৈ যায়। এতিয়া প্ৰতিশ্ৰুতি অসাৰ হৈ গ'লগৈ, কেতিয়া হ'ব? তাৰমানে আজি 30 অক্টোবৰ হ'ল, কিমান দিনৰ ভিতৰত এই বৰ্বৰ বোমা বিস্ফোৰণত নিহত পৰিয়ালৰ দায়িত্ব অসম চৰকাৰে ল'ব, এই বৰ্বৰ ঘটনা আহতসকলৰ চিকিৎসা আৰু আহতসকলৰ পৰিয়ালৰ দায়িত্ব অসম চৰকাৰে ল'ব, সেই তাৰিখটো অসম চৰকাৰে, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাইজক ঘোষণা কৰিব লাগে আৰু সমগ্ৰ অসমত সন্ত্ৰাসবাদ আৰু মৌলবাদীৰ বিৰুদ্ধে চৰকাৰে ব্যাপক অভিযান চলাব লাগে, যাতে অসমত কোনো সন্ত্ৰাসবাদীৰ স্থান নাথাকে, কোনো মৌলবাদীৰ স্থান নাথাকে, অসমত হিংসা কোনো স্থান নাথাকে। হিংসাবৰ্জিত শান্তিৰ পৰিৱেশৰ কাৰণে ছাত্ৰ সন্থাৰ ৰাইজৰ অভিভাৱকত্বত আমি আমাৰ পদক্ষেপ আমি আগুৱাই লৈ যাম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই News18 এপ।